আহিছে এইটো হৈ গ'ল আমাৰ ফিল্ম এইটো লাহেকে দি দিওঁ নহ'লে কেনেকৈ হ'ব হয়নে নহয় So hey guys, welcome back to the channel. So আজি বহুত দিনৰ পিছত আন এটা ভিডিঅ' বনাই আছোঁ. So guys আজি মানে আছোঁ পুৰা মানে খালি বডিৰে. So অলপমান মানে ৱৰ্কআউট মাৰিলোঁ. So তলপে নেদেখাওঁ মানে বেয়া কথা নাই. So এইবাৰ মানে আৰু অলপমান পুল আপ মাৰিম মাৰি কেনে গা পা ধুই কেনে আমি যাম বঙাইগাঁও. So বঙাইগাঁৱত মানে কাম আছে কি সেইদিন কৈছিলোঁ মই পুৰা এমাহে হ'ল চাগে এমাহৰ বেছি হ'ল চাগে কৈ মানে বাইকখনৰ মানে যিবোৰ মানে ভাইজাৰ আছে আৰু ভাঙি ঠেঙি আছে এইবোৰ ফেয়াৰিংবোৰ সেইবোৰ লগাম চ' লেফ্ট ছাইডৰ ফেয়াৰিং লগাম আৰু গাইজ দুদিন আগতে মানে সেই যে গৈছিলোঁ মানে আলহীৰ ঘৰত তাতে গৈ কেনে বাইকখন মানে তাতে ৰাখিছিলোঁ ৰাতি মানে দুদিন মানে তাত আছিলোঁ না ৰাতি ত' বাইকখন থৈ দিছিলোঁ তাতে মানে হ'ল কি এটা মেকুৰী আহি কেনে গোটেই ভাইজাৰখন মানে একদম পূৰা স্ক্ৰেচ মাৰি দিছে আৰু লগতে আগৰ মানে মাছখনতো মানে স্ক্ৰেচ মাৰি দিছে গাইজ বহুতে বেছি বেয়া লাগিছে কিন্তু একো নাই কি কৰিম উপায়তো নাই হৈয়ে থাকে এইবোৰ চ' একো নাই গাইজ ছাৰ্ভিচ চেণ্টাৰত আহি কেনে ইয়াতে গেষ্ট ৰুমত ৰখি আছোঁ এতিয়া চ' এতিয়ালৈকে এখন দুখনহে বাইকত কাম চলি আছে চ' FZ আৰু এখন MT চাগে চ' অলপ সময় পিছতহে আমাৰ বাইকখন সোমোৱাই দিয়া হ'ল ভিতৰত চ' এয়া আপোনালোকে চাব পাৰিছে বাইকখন এতিয়া চাই থকা হৈছে মই আৰু মোৰ ফ্ৰেণ্ডজনে চাই আছোঁ মানে কি কৰা হ'ব আৰু এতিয়া চ' পাৰ্টছ মানে হ'ল কি গাইজ এতিয়া পাৰ্টছ অৰ্ডাৰ দিছোঁ এই লেফ্ট ছাইডৰ ফুল ফেয়াৰিংটো আৰু প্লাষ্টিক আৰু যিখন জালি থাকে নেটখন থাকে এইখন দিছোঁ অৰ্ডাৰ আৰু লগতে মই পিছৰটো অৰ্ডাৰ দি দিলোঁ পিছৰ যিটো মানে ফেণ্ডাৰ থাকে আৰু প্লাষ্টিকৰ তলত থাকে না এই দুটাই দিলোঁ কিন্তু দুৰ্ভাগ্যক্ৰমে মানে হ'ল কি পিছৰ ফেণ্ডাৰ আৰু এই তলৰ প্লাষ্টিকটো আপোনালোকে চাব পাৰিছে এইটো মানে নাই মানে তেওঁলোকৰ তাত চ' এইটো দুসপ্তাহমান পিছতে আহিব চ' দুসপ্তাহ পিছত মানে আকৌ এবাৰ আহিব লাগিল আৰু চ' এতিয়া জাষ্ট একো নাই এতিয়া আমাৰ এই লেফ্ট ছাইডৰ এই যিটো নতুন ভাইজাৰ আহি আছে চ' এয়া আপোনালোকে চাব পাৰিছে কাম চলি আছে চ' এইটো লগাম কিন্তু এটা প্ৰব্লেম হ'ল কি মই মানে BS4 এই যিটো আপোনালোকে চাব পাৰিছে ভাইজাৰটো R15টো মানে ক'লা ৰঙত লিখা আছে না আৰু পূৰা কালাৰটো মানে পূৰা ফুটি উঠিছে ক'লা ৰঙত চ' এইটো মানে এতিয়া নাপালোঁ আৰু সেই ৰংটো তেওঁলোকৰ তাত মানে যিটো আছে এইটো মানে হ'ল কি R15 যিখন S আছে নহয় এই এছখনৰহে যিটো মানে চিলভাৰ কালাৰত R15 S লিখা আছে ভাৰ্জন 3 সেইটোহে পালোঁ চ' একো নাই সেইটো চাগে মই পিছত এমাহ দুমাহমান পিছত চাগে এইটো উঠাই দিম নাইবা তাত কিবা বেলেগ লগাই ল'ম চ' একো নাই এতিয়া এয়া আপুনি চাব পাৰিছে বাইকৰ কাম হৈ গ'ল এতিয়া দাদাজনে বাইকখন চলাই লৈ গৈ আছে আৰু ৰিয়েকশ্যনটো পূৰা আহিছে চ' এতিয়া ঘৰত গৈ আপোনাক ভাল আজি ভিডিঅ'টো কণ্টিনিউ কৰি আছোঁ চ' এয়া আপোনালোকে চাব পাৰিছে চ' লেফ্ট ছাইডৰ ভাইজাৰটোত ওপৰৰ পৰা তললৈকে পূৰা একদম নতুন লগাই দিছোঁ ইয়াতে চ' এতিয়ালৈকে মানে এই ষ্টিকাৰবোৰৰ মানে প্ৰটেকশ্যন ফিল্মটোৱে উঠোৱা নাই চ' এইকেইটা এইবাৰ উঠাই দিওঁ আৰু লগতে এইটো নতুন পূৰা ইণ্ডিকেটৰ লগাই লৈছোঁ নতুন ইণ্ডিকেটৰ তাৰপিছত নতুন ভাইজাৰ আৰু এই জালিখন নতুন এই প্লাষ্টিকটো নতুন চ' বাকী যোৱাকালি মই এইটো কৰিব খুজিছিলোঁ পিছফালৰ যিটো ফেণ্ডাৰ আছে লগতে তলৰ প্লাষ্টিক আৰু ওপৰৰ ফেণ্ডাৰটো লগাব খুজিছিলোঁ কিন্তু সিহঁতৰ তাতে নাই মানে অৰ্ডাৰ কৰিব লাগিব দুসপ্তাহমান পিছতহে আহিব চ' একো নাই গাড়ীখন অলপমান লেতেৰা হৈ আছে আজি চ' আজি চাগে নুধুঁ পিছত ধুম এনেই মুচি দিম চ' এতিয়া আপোনালোকে চাব পাৰিছে চ' এই পিনৰ মানে যিটো মানে কি কয় ষ্টিকাৰ আছে মানে সেই ষ্টিকাৰটো আছে পূৰা মানে ব্লেক কালাৰত মানে দিয়া আছে R15 লগোটো লিখা আছে আৰু সেই পিনৰটো হৈছে সেইটোতো এতিয়া নতুন লগোৱা হ'ল না চ' সেইটো চ' সেইপিনে চাওক চ' ইয়াৰ ষ্টিকাৰটো আছে চিলভাৰ কালাৰৰ ওপৰত লিখা আছে R15 S আৰু এইপিনে লিখা আছে তলত লিখা আছে ভাৰ্জন 3 বুলি চ' একো নাই এইটো বেয়া লগা নাই সিমান এটা কিন্তু ব্লেক কালাৰ থাকিলে মানে বেছি ভাল লাগিলেহেঁতেন চ' একো নাই এতিয়া এইবোৰ উঠাই দিওঁ এইটো হৈ গ'ল আমাৰ ফিল্ম ৰিমুভেল মেথড চ' আহি গ'ল চ' এইটো লাহেকে দি দিওঁ চ' আহি গ'ল আমাৰ R15 ভাৰ্জন 3 চ' হৈ গ'ল চ' এতিয়াই ভাল লাগি আছে চ' এয়া হ'ল কমপ্লিট লুকটো বাইকখনৰ চ' কেনেকুৱা লাগিছে
তোমালোকে মোক কমেণ্টত জনাই দিবা গাইজ আৰু থেংক ইউ গাইজ 200 ছাবস্ক্ৰাইবাৰ্ছ কমপ্লিট হৈ গ'ল মোৰ চ' এয়া আপোনালোকে লেফ্ট ছাইডে চাওক এইবাৰহে ধুনীয়া লাগিছে চ' মই ভাবিছিলোঁ হয়তো বেছি বেয়া লাগিব নেকি কিন্তু লগা নাই চ' ঠিকে আছে খালি অলপমান গ্ৰে কালাৰহে আছে মাজতে একো নাই চ' এইটো কোনোবাই ভাল পায় কোনোবাই বেয়া পায় কিন্তু ইমান এটা বেয়া লগা নাই চলি যাব টেনশ্যন নাই চ' ABS-ৰ লগৰটো পিছত নুঠালোঁ আৰু ইয়াৰ মানে প্ৰটেকশ্যন ফিল্মখন নুঠালোঁ মানে এইটো কেইদিনৰ পিছত উঠাম কিবা ভালে লাগিছে তো যি কি নহওক অলপমান লেতেৰা হৈ আছে এইখন চাফা কৰি দিম আজি চ' ৰ'ব মই আপোনালোকক লাইটটো জ্বলাই দেখাই আছোঁ মানে কেনেকুৱা হয় তো অন কৰি দিলোঁ এখন চ' গাইজ কেনেকুৱা লাগিল ভিডিঅ'টো চাই কমেণ্ট কৰি জনাই দিবা গাইজ নেক্সট ভিডিঅ'ত লগ কৰি আছোঁ চ' আজি কোনো মট'ভ্লগ নহ'ল চ' বাকী মট'ভ্লগৰ ভিডিঅ' মই চাগে পৰহি মানত বনাম চ' টিল দেন ষ্টে ছেফ ষ্টে হেপী বাই বাই গাইজ